Hey, Bebery Bang. Bebery Bang. Bebery Bang. Bebery Bang. গৈছিল কল খাবলৈ খয়ে দিলে খেদা গয়ে ধৰিলে গবা মাৰি ঐ ঘয়ে দিলে ঘুচা আয়ো এই গলেই যেন পাইছো কৈ থাকিলা কি গলেই যেন পাইছো বেছিকে দুখ পালি দিব তই দুখ পোৱা কথা সুধিছ দে আৰু দুখ পাবলৈ বাকী আছে নে বাৰু কোনটা তাল ছিগিলে তোৰ সেইটো কচোন হ'ব বাৰু দে তোক মই ইমান দুখে মৰা নাই নহয় বাৰু সেইবোৰ বাদ দে এই পিছে এটা কথা কৈছো তই ভোট দিবলৈ যাবি নাই বাৰু ইলেকশ্যন পালেহি নহয় জালাল তই ভোটৰ কথা কৈছ এই ভোটৰ কথা নকবি দেই দিন দিবতে মোৰ বৰ ভয় লাগে পাই কি ইলেকশ্যন কৈ আছ ন তই এই ইলেকশ্যন নহয় এই 2024 চনে তই সেইটো কথা গম নাপাৱ নি ভোটা মাৰি দিম আকৌ দেই ৰাম কৃষ্ণ তোকনো কেনেকে বুজাও হে প্ৰভু দয়াময় ইলেকশ্যন মানে নিৰ্বাচন বুজিছ নে কিবা আৰু ভোট চৰকাৰ পাতিবৰ কাৰণে আমি ভোট দিব লাগিব এই তই কি ছকা কৈ আছো অকৰা পাইছ মোক আচ্ছা মই তোক বুজাই দিছো ৰ চৰকাৰ মানে কি তই চাবি হা মোৰ হাত আৰু তোৰ গাল মানে কথাটো হ'ল মোৰ হাতখন যেতিয়া তোৰ গালত খুব জোৰছে যেতিয়া পৰিব তেতিয়া সেইটোৱে হ'ল চৰ আয়ো দিবা কি কৰি আৰু এতিয়া যদি মোক কোনোবাই সোধে চৰ কাৰ তেতিয়া মই ক'ম যে চৰ মোৰ আৰু গাল তাৰ এতিয়া বুজিলি নে তই এয়াই হ'ল মানে চৰকাৰ গতিকে তই এতিয়া কথাটো গম পালি নহয় তই যদি এতিয়া মোক সোধ মই এটা কথাই ক'ম তোক চৰ মোৰ আৰু গাল তোৰ গতিকে আৰু মোক নুসুধিবি খেলা খতম পইচা সজক তাৰমানে তোৰ মতে চৰকাৰ বুলি ক'লে এইটোৱে উত্তৰ হয় ঠিকে আছে বুজিলো কেতিয়াবা ওলোটাও হৈ যাব চাবি আকৌ চৰ মোৰ গাল তোৰ হৈ যাব বুজিলি কথাটো মনত ৰাখি থবি কিন্তু আজিকালি চোন বকে বিহু নাচিবলৈ মনেই নাযায় তাই কথা কবলৈ আহিছে মই কিবা নাজানো নি তই কিমান বিহু নাচি ভাল পাৱ তেনে তোৰ কথাটো হয় বিউটি মই বিহু নাচি খুব ভাল পাওঁ কিন্তু ঘৰৰ কথা ভাবিহে মাৰ আগত কথাটো কোৱাই হোৱা নাই নহয় কেলে মাৰ আগত কোৱা নাই আকৌ ক'ব লাগিছিলে তেহেঁতক বিহুলৈ পঠিয়ালেহেঁতেন মাৰ আগত ক'ব পাৰো কিন্তু কৰ্মশালাৰ ফিজটো যে ইমান বেছি মায়েনো বাৰু কেনেকে দিব কচোন ক'তনো ইমান বেছি 400 টকাহে কেলে চহৰৰ বিহু কৰ্মশালাবোৰ দেখোন 3000 টকালৈকে লয় আমাৰ ইয়াততো ভাগ্য ভাল 400 টকাহে লৈছে নহয় বিউটি আমাৰ কাৰণে যে 50 টকা 100 টকাও বহুত মায়ে হাজিৰা কৰি যেনে তেনে এদিনৰ কাৰণে গোটাই আনেহে আকৌ পিছদিনাখনৰ কাৰণে চিন্তা হয়েই গতিকে তেনে অৱস্থাত মায়েনো বাৰু 400 টকা ক'ৰ পৰা দিব আৰু ময়োনো বাৰু মাক 400 টকা লাগে বুলি কেনেকৈ কওঁ তই কচোন বিউটি তোৰ কথাটো মই বুজি পাইছো ৰুবি তোৰ দৰে সেই বকুলিহঁততো বিহুলৈ যাব পৰা নাই তাহাঁতৰতো একেই অৱস্থা গাঁৱত ইফালে বিহু কৰ্মশালা হৈছে আৰু এহেঁতলে চা এই কথাৰ মহলা মাৰি আছ কি বিহুলৈ নাযাও নে তহঁতি নে তহঁতি বহুত জানো বুলি ভাবিছ নহয় দিচুমকাই আমাৰ গাঁৱৰ আটাইতকৈ ভাল নাচনীজনী এখন ৰুবি আৰু তাইয়ে যে বিহুলৈ যোৱা নাই আমাৰ জানো মনটো ভাল লাগিছে কওকচোন তাইনো কেলে বিহুলৈ যোৱা নাই সেই কথাটোকে তাইক সুধিবলৈ আহিছো দিচুমকাই সেইটো কথা মানে কি হলো ৰুবি তই কেলে যোৱা নাই বিহুলৈ তাৰমানে দিচুমকাই এই ৰুবিহঁতৰ হাতত পইচা নাই নহয় কৰ্মশালাৰ ফিজো 400 টকা তাইনো বাৰু কেনেকে দিব সেইকাৰণেহে বিহুলৈ যাব পৰা নাই তাই মই এতিয়াহে কথাটো ভালকে বুজি পাইছো পাই চা ৰুবি তই এতিয়া কন্দা কটা কৰি নাথাকিবি একো চিন্তা নকৰিবি তোৰ ককায়েকেইটা আছে নহয় গতিকে তই মুঠতে বিহু শিকাত গুৰুত্ব দে বাকী টকা পইচাৰ তই টেনচন নলবি তই টকা পইচাৰ কথা চিন্তা কৰিব নালাগে বুজিছ আমি আছো নহয় টকা পইচাৰ যোগাৰ আমি কৰিম তই মুঠতে বিহু শিকাত গুৰুত্ব দে ঠিক আছে দিচুমকাই আপুনি কৈছে যেতিয়া মই বাৰু চিন্তা নকৰো আৰু আমাৰ লগৰ সেই বকুলিও মোৰ নিচিনাকে যাব পৰা নাই নহয় হয় নেকি তহঁতি এটা কাম কৰ আমাৰ গাঁৱত যিমান কেইজনী ভাল নাচনী আছে যি পইচাৰ অভাৱৰ কাৰণে বিহু নাচিবলৈ যাব পৰা নাই বিহু শিকিবলৈ যাব পৰা নাই সকলোকে লৈ পেলাই বিহু কৰ্মশালা থলিলে বাকী তহঁতে আমাৰ ওপৰত এৰি দে গাঁৱৰ ছোৱালী কেইজনী যদি নিশিকে কেনেকে হব কৰ্মশালাখনো পাতিছো কেলে ভালদৰে শিক আৰু বাহিৰত নোৱাৰিলেও গাঁৱৰ ভিতৰতে ভালকে নাচিব লাগিব তহঁতি হয় দিচুমকাই আপুনি ঠিকেই কৈছে বুজিছ ৰুবি সমস্যা থাকিলে সমাধানো
থাকে গতিকে তই এতিয়া মন মাৰি নাথাকিবি আমি দুইজনী বিহুলৈ যাওঁ বল আৰু গৈ থাকোতে ৰাস্তাৰ পৰা সেই বকুলিকো লৈ যামগে বল হ'ব বিউটি বল বাৰু এতিয়া আৰু দিচুমকাই আপোনালৈ বহুত ধন্যবাদ আপুনি যে আমাৰ নিচিনা দুখীয়া মানুহবোৰৰ কথা ভাবিছে সেয়াই আমাৰ কাৰণে বহুত বাৰু বল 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 ময়ো এতিয়া বিহুলৈকে যাম তহঁতি দুজনী মোৰ লগতে ওলা ঐ ওৰে গছতে ঐ মৌৱে বাহেলা ঐ ককাই পাৰি দিয়া ঐ খা এতোলা সোণেৰে পিৰি গল হাই দিয়া ঐ বিহু নাচিবলৈ যাওঁ বৰ ধুনীয়াকে নাচিছ দেই আৰু ভালকে নাচিবা শিকি যাবা আৰু নাচি যাবা দেই বৰ ধুনীয়া লাগিলে বৰ ধুনীয়া হৈছে দেই তোমালোকে বৰ ধুনীয়া নাচিছা তোমালোকে আমাৰ গাঁৱৰ গৌৰৱ আৰু ভালকে নাচি যোৱা তোমালোকে আখৰা ভালকে কৰি যোৱা আৰু দেই ধন্যবাদ ধুনীয়া হল